প্ৰিয় দৰ্শক, আজিৰ ভিডিঅ'টোত আমি এনেকুৱা কেইটামান কথা পাতিম যিকেইটা কথা কাকো ক'ব নালাগে বা গোপনে ৰাখিব লাগে। যদি আপুনি জীৱনত সফল হ'ব বিচাৰিছে তেন্তে এই কথাকেইটা কাকো নক'ব, কাৰণ এই কথাকেইটা গোপনে ৰখা অতি প্ৰয়োজন। নহ'লে এই কথাকেইটাই আপোনাৰ জীৱনত সমস্যা আনিব পাৰে আৰু মানুহে ইয়াৰ লাভ উঠাব পাৰে। গতিকে এই কথাকেইটানো কি জানিবলৈ ভিডিঅ'টো একেবাৰে শেষলৈকে স্কিপ নকৰাকৈ চাব আৰু যিমান পাৰি সিমান কথাখিনি বুজি ল'ব। আমি জানো আহক প্ৰথম কথাটো। প্ৰিয় দৰ্শক, কেতিয়াবা যদি আপোনাৰ জীৱনলৈ দুখ আহে, আপুনি দুখী হৈ আছে, তেন্তে সেই কথাটো কাকোৱেই নক'ব। কাৰণ আজিকালি মানুহে আপোনাক দেখুৱাবলৈহে দুখী হয়, কিন্তু পিছ মুহূৰ্ততে আপোনাক ঠাট্টা কৰিব আৰু হাঁহিব। এনেকুৱা ব্যৱহাৰৰ মানুহ নাই বুলি নাভাবিব। আমি নাজানো যে মানুহে এনেকুৱা কিয় কৰে, আনৰ দুখ দুগুণে বঢ়ায় কিয়। সেইবোৰ মানুহে হয়তো জানে বা নাজানে যে তেওঁলোকৰ লাইফতো বেয়া সময় আহিব পাৰে, তথাপি মানুহে সেই কথাৰ পৰা একো নিশিকে। গতিকে নিজৰ দুখৰ কথা বা বেয়া অৱস্থাৰ কথা কেতিয়াও কাকো নক'ব। যিমানেই নিজৰ দুখৰ কথা নিজৰ মাজতে ৰাখিব পাৰে সিমানেই নিজৰ কাৰণে ভাল। দ্বিতীয় কথাটো হ'ল, কেতিয়াও কাকো নিজৰ লাইফৰ প্লেনৰ বিষয়ে নক'ব। অৰ্থাৎ আপুনি জীৱনত আগলৈ কি কৰিব, আপোনাৰ জীৱনৰ লক্ষ্য কি, আপোনাৰ জীৱনত দ্বিতীয় খোজটো কি হ'ব ইত্যাদি। প্ৰিয় দৰ্শক, বুদ্ধিমান ব্যক্তিয়ে কেতিয়াও নিজৰ লাইফ প্লেনৰ কথা কাৰো আগত ব্যক্ত নকৰে, কাৰণ তেওঁলোকে জানে যে আজিকালি মানুহ বুৰ্বক হৈ থকা নাই। প্ৰত্যেকজন মানুহে কেৱল নিজৰ কথাহে চিন্তা কৰে। এইখিনিতে যদি আপুনি কাৰোবাক নিজৰ বুলি ভাবি সকলো কথা কৈ দিয়ে, ইয়াতকৈ আৰু ডাঙৰ ভুল আপোনাৰ জীৱনত একোৱেই নহ'ব। কাৰণ যাক নিজৰ বুলি ভাবি সকলো ক'ব, তেওঁৱেই আপোনাৰ প্লেন লৈ কাম কৰিব বা আপোনাৰ প্লেনৰ কথা আনক ক'ব। গতিকে এনে ডাঙৰ ভুল কৰাৰ আগত নিজে চিন্তা কৰা উচিত আৰু তাৰ পৰা শিকা উচিত। এতিয়া আহিছোঁ তৃতীয় অৰ্থাৎ শেষৰটো কথালৈ। নিজৰ ছিক্ৰেট বা গোপনীয়তা কাকো ক'ব নালাগে। প্ৰিয় দৰ্শক, আপোনাৰ জীৱনত বহুত কথাই আপোনাৰ বাবে গোপন বা ছিক্ৰেট হ'ব পাৰে, যি আপুনি সকলোৰে লগত শ্বেয়াৰ কৰিব নোৱাৰে। যেনে আপোনাৰ টকা পইচা সম্বন্ধীয় কথা, আপোনাৰ ব্যক্তিগত বা পাৰ্চনেল লাইফৰ কথা, আপোনাৰ প্ৰফেচনেল লাইফৰ কথা ইত্যাদি। এনেবোৰ কথা কাকোৱেই নক'ব, নিজৰ মানুহকো নক'ব। যদি আপুনি কোনোবা নিজৰ মানুহকো কয়, তেন্তে সেই কথাখিনি আপোনাৰ নিজৰ হৈ নাথাকে। হয়তো সেই নিজৰ ব্যক্তিগৰাকীয়ে কেতিয়াবা আনৰ আগতো কথাখিনি প্ৰকাশ কৰিব পাৰে, ব্যক্ত কৰিব পাৰে, আৰু যাৰ ফলত আপোনাৰ যথেষ্ট ক্ষতি হ'ব পাৰে। গতিকে প্ৰিয় দৰ্শক, এনেবোৰ কথা কাৰো আগতে ব্যক্ত নকৰিব যাৰ পৰা আপোনাৰ ক্ষতি হ'ব পাৰে। আৰু আজিৰ ভিডিঅ'টোত এয়াই আছিল সেই তিনিটা কথা, যিকেইটা কথা গোপনে ৰাখিব লাগে, ছিক্ৰেটলি ৰাখিব লাগে। গতিকে ভিডিঅ'টো ভাল লাগিলে যদি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আমাৰ নিজৰ ভাষাত অৰ্থাৎ অসমীয়াত মটিভেশ্যনেল ভিডিঅ'ৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।